নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ৰাহুল গান্ধীৰ নেতৃত্বত পুনৰ ভাৰত জৰো যাত্ৰা ছেপ্টেম্বৰৰ 7 তাৰিখ 2022 চনত ৰাহুল গান্ধীয়ে প্ৰথমটো ভাৰত জৰো যাত্ৰা আৰম্ভ কৰিছিল তামিলনাডুৰ পৰা আৰু সেই যাত্ৰাৰ অন্ত পৰিছিল কাশ্মীৰত প্ৰায় 136ৰ পৰা 140 দিনৰ এক পদযাত্ৰা যি পদযাত্ৰাত ৰাহুল গান্ধীয়ে খোজ কাঢ়িছিল প্ৰায় 4000 কিলোমিটাৰ আৰু কংগ্ৰেছে দাবী কৰে ৰাহুল গান্ধীৰ পদযাত্ৰা ৰাজনৈতিকভাৱে এক সফল সম্পৰীক্ষা আছিল আৰু কংগ্ৰেছ দলটোক পুনৰ এক সঞ্জীৱনী যোগান ধৰিছিল এই যাত্ৰাই বুলি কংগ্ৰেছে দাবী কৰে পুনৰ ৰাহুল গান্ধীয়ে কৰিব বিচাৰিছে আৰম্ভ কৰিব বিচাৰিছে অনুৰূপ ধৰণৰ ভাৰত জৰো যাত্ৰা যি যাত্ৰাৰ নাম দিব বিচাৰিছে ভাৰত জৰো যাত্ৰা 2.0 এই প্ৰস্তাৱ আগবঢ়োৱা হৈছে চি ডব্লিউ চিৰ বৈঠকখনত যিখন বৈঠক অনুষ্ঠিত হৈছিল যোৱা বৃহস্পতিবাৰে বৈঠকখনত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে এই প্ৰস্তাৱ আগবঢ়াইছে তেওঁ কৈছে পুনৰ ভাৰত জৰো যাত্ৰা এটা কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত এইবাৰ ভাৰত জৰো যাত্ৰা হ'ব পূবৰ পৰা পশ্চিম সংযোগী বা পশ্চিমৰ পৰা পূব সংযোগী অৰ্থাৎ অসমৰ পৰা গুজৰাট বা গুজৰাটৰ পৰা অসম সংযোগী হ'ব এই যাত্ৰা পৰিকল্পনা কৰা হৈছে জানুৱাৰীৰ মাহৰ শেষৰ কেইটা সপ্তাহত এই যাত্ৰা আৰম্ভ কৰা হ'ব কংগ্ৰেছে দাবী কৰে অভিযোগ উত্থাপন কৰে প্ৰথমটো ভাৰত জৰো যাত্ৰাক মূলসূঁতিৰ সংবাদ মাধ্যমে গুৰুত্ব দিয়া নাছিল বা কাভাৰ কৰা নাছিলে কিন্তু কংগ্ৰেছে যি সম্পৰীক্ষা আৰম্ভ কৰিছিল এই যাত্ৰাৰ ছ'চিয়েল মিডিয়াৰ যোগেদি বা অন্য অল্টাৰনেট মিডিয়াৰ যোগেদি এক প্ৰচাৰৰ যি সম্পৰীক্ষা আৰম্ভ কৰিছিলে ভাৰত জৰো যাত্ৰাৰ প্ৰথমটো ভাৰত জৰো যাত্ৰাত এই সম্পৰীক্ষা সফল হ'ল বুলি কংগ্ৰেছে ভাবে আৰু বিগত যি বিধানসভাৰ নিৰ্বাচন সেই নিৰ্বাচনত তেলেংগানাত যি কংগ্ৰেছৰ জয়ৰ যি ফলাফল কংগ্ৰেছে চৰকাৰ গঠন কৰিব পৰাৰ যি এক পৰিস্থিতিৰ উদ্ভৱ হ'ল তাৰ কাৰণে তেওঁলোকে তাৰ শ্ৰেয় তেওঁলোকে ৰাহুল গান্ধীৰ ভাৰত জৰো যাত্ৰাক দিব বিচাৰে 2022 চনৰ ছেপ্টেম্বৰ মাহৰ পৰিস্থিতি সুকী আছিলে সেই ভাৰত জৰো যাত্ৰাটোত প্ৰথমটো ভাৰত কংগ্ৰেছৰ ভাৰত জৰো যাত্ৰাত অন্য ইণ্ডিয়া তেতিয়া নাছিলে ইণ্ডিয়াৰ বৰ্তমানৰ ইণ্ডিয়াৰ সহযোগী দলসমূহে সেই যাত্ৰাত আংশিকভাৱেহে অংশগ্ৰহণ কৰিছিল উদাহৰণস্বৰূপে তামিলনাডুত ষ্টেলিন উপস্থিত আছিলে আৰম্ভণিতে তাৰপিছত বিভিন্ন সময়ত আদিত্য ঠাকৰেৰ পৰা আৰম্ভ কৰি ইণ্ডিয়াৰ সহযোগী দলসমূহৰ নেতৃত্বই এই যাত্ৰাত সহযোগ আগবঢ়াইছিল কিন্তু এইবাৰ পৰিস্থিতি পৃথক যোৱা 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনত 3খন ৰাজ্যত কংগ্ৰেছে মুখ ঠেকেচা খাইছে 2024ৰ নিৰ্বাচন সমাগত তাৰ সমান্তৰালকৈ অহা জানুৱাৰী 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু ৰাম মন্দিৰক কেন্দ্ৰ কৰি বিজেপিয়ে এক প্ৰচাৰ আৰম্ভ কৰিব কাৰণ ৰাম মন্দিৰৰ যি আন্দোলন সেই আন্দোলনৰ নেতৃত্ব বিশ্ব হিন্দু পৰিষদকে ধৰি আন আন সংগঠনসমূহৰ লগতে বিজেপিয়েও সেই নেতৃত্ব বহন কৰিছিল আমাৰ সকলোৰে মনত আছে আদৱানীৰ সেই ৰথযাত্ৰা গতিকে যিহেতু উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ৰাম মন্দিৰৰ নিৰ্মাণৰ পথ প্ৰশস্ত হ'ল বা ৰাম মন্দিৰ আজিৰ তাৰিখত প্ৰাণ প্ৰতিষ্ঠা পোৱাৰ দিশে আগবাঢ়িছে তেনে ক্ষেত্ৰত বিজেপিয়ে ইয়াৰ শ্ৰেয় নোলোৱাৰ কোনো কাৰণ নাই আৰু বিজেপিয়ে যদি ৰাম মন্দিৰৰ শ্ৰেয় লয় ক্ৰেডিট লয় সেই ক্ৰেডিটক প্ৰতিহত কৰিবলৈ ৰাহুল গান্ধীয়ে আৰম্ভ কৰিছে নেকি ভাৰত জৰো যাত্ৰাৰ দ্বিতীয়টো এডিশ্যন ছেকেণ্ড এডিশ্যন অফ ভাৰত জৰো যাত্ৰা এনেধৰণৰ প্ৰশ্ন ৰাজনৈতিক বিশ্লেষকসকলৰ মাজত উত্থাপন হৈছে প্ৰশ্ন হ'ব লক্ষণীয় হ'ব ভাৰত জৰো যাত্ৰা যি পূবৰ পৰা পশ্চিমলৈ বা পশ্চিমৰ পৰা পূবলৈ আৰম্ভ হ'ব ৰাহুল গান্ধীৰ নেতৃত্বত সেই ভাৰত জৰো যাত্ৰাই অনাগত 2024ৰ নিৰ্বাচনত কংগ্ৰেছক কেনেদৰে সহযোগ কৰিব সহায় কৰিব লাভান্বিত কৰিব দ্বিতীয়টো প্ৰশ্ন হৈছে ইণ্ডিয়াৰ সহযোগী দলসমূহে এই যাত্ৰাটোত নিজকে কেনেদৰে আত্মনিৱেশ কৰিব বা কেনেদৰে তেওঁলোকে পাৰ্টিচিপেট কৰিব এই দুটা মূল প্ৰশ্ন আংশিকভাৱে কৰিবনে বা সম্পূৰ্ণৰূপে কৰিব এইকেইটা ডাঙৰ প্ৰশ্ন আৰু কংগ্ৰেছৰ চি ডব্লিউ চিৰ এজন সদস্যই পৰামৰ্শ দিছে যিহেতু নিৰ্বাচন সমাগত পূবৰ পৰা পশ্চিমলৈ এই পদযাত্ৰাত 100% কিন্তু কায়িক ৰূপত ফিজিকেলি ৰাহুল গান্ধী উপস্থিত থাকিব নোৱাৰিব গতিকে আংশিকভাৱে ফিজিকেলি আৰু আংশিকভাৱে ভাৰ্চুৱেলি এই পদযাত্ৰা কৰাৰ পৰামৰ্শ এগৰাকী চি ডব্লিউ চিৰ সদস্যই দিছে গতিকে সমস্যা বা জটিলতাৰ সন্মুখত বহুত আছে ভাৰত জৰো যাত্ৰাই সেই জটিলতা ৰাজনৈতিক জটিলতা কংগ্ৰেছৰ কাৰণে কিমান কমায় সেয়া লক্ষণীয় হ'ব চি ডব্লিউ চিৰ বৈঠকখনত আৰু কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছিল বিশেষকৈ মধ্যপ্ৰদেশৰ নিৰ্বাচনত এই বিপৰ্যয়ৰ কিয় সন্মুখীন হ'বলগীয়া হ'ল কংগ্ৰেছে কমলনাথৰ যি নেতৃত্বত কিছু সুৰুঙা ৰৈ গৈছিল নেকি বা কিছু আফোৱাহ ৰৈ গৈছিল নেকি এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছিলে তাৰ সমান্তৰালকৈ যেতিয়া কোৱা হৈছিলে
সূর্যেওয়ালা কংগ্রেসের নেতা মধ্যপ্রদেশের দায়িত্ব থাকা সূর্যেওয়ালায় কৈছিলে বিজেপির ধনবল আর বাহুবলের সঙ্গে তুলনা নহয় কংগ্রেসের, এই কথা কিন্তু রাহুল গান্ধীয় মানি লওয়া নাছিল। কৈছিলে কিছু ভুল পদক্ষেপ ভুল নীতির কারণে, বিশেষ কমলনাথের কিছু ভুল পদক্ষেপের কারণে কংগ্রেসে এই ফলাফলের সম্মুখীন হবলগিয়া হল। এটাও দৃঢ় বিশ্বাসী 2024 চনের নির্বাচনত কংগ্রেস বা কংগ্রেসের সঙ্গে ইন্ডিয়া এলায়েন্সে জয়লাভ করব, বাউন্স ব্যাক করব, সেয়া সময়ে কব। কিন্তু ভারত জোড়ো যাত্রায় এইবার কি বার্তা প্রেরণ করব বা কেনেদরে ভোটার রাইজক প্রভাবিত করব, সেয়া লক্ষ্য থাকবে।